हे गाइस वेलकम बैक टू माय चैनल। सो आज आम रिव्यू करम होंडा हॉर्नेट 2.0 जी रेपसोल एडिशन है एंड एन BS6 है। सो आम चाओ कि बाइक की आसे। सो लेट्स स्टार्ट द वीडियो। सो आम स्टार्ट करम बाइक लुक्सर पर। सो जी हॉर्नेट BS4 आईनर तुलन में यह बाइकर लुक्स तो मानने बहुत खी चेन्ज कर दी। एक स्प्लिट सीट दी दी है जी फ्रंट लुक आसो मानने सलनी कर दी है। जी LED इंडिकेटर आज LED हेडलैट आसेबा गोटेखिन चेन्ज कर दी है एंड इतना अपना USD फोको पा जा जी मैं लुक तो बहुत एनहेन्स कर। सो यू हल यार रेपसोल एडिशन। सो एकटर प्राइस तो मैं अलग बेसि बेलेग स्टैंडार्ड भेरियंट कर। सो यू हल रेपसोल एडिशन हॉर्नेटर जी 2.0 बर्तमान मैं 2.0 शूट कर। सो यार मैं CC तो अलग बढ़ा दी है। प्रथम मैं 160 CC आल एन 180 CC अलग बेसि है बट 180 CC बोले धो लैस और यार आगर 160 CC आल। सो यार पावर तो बढ़ा दी है। सो लुक्स तो भले लगे एंड जी कलर स्कीम से रेपसोल एडिशन सीट मानने भले एंड नर्मेल जी क्या कलर आसकटाओ भल। सो यू मैं अलग देखा बेसि एट्रेक्टिव। आम स्टार्ट करम प्रथम फ्रंटर पर। सो इत अपना होंडार बेजिंग पा जा एंड यू फ्रंट हेडलैट शेप जी LED हेडलैट है एंड इतना अपना LED DRL नप। सो यू हल यार LED इंडिकेटर मैं LED इंडिकेटर तो स्टाइल तो अलग मैं सलनी कर दी। सो सीकार मैंने अलग डिफरेन्ट लुक है इंपरा। सो यू हल बाइक फ्रंट मडगार्ड एंड इतना रेपसोल बुली लिखा आसे। यू हल फ्रंट एलॉय एंड यू ऑरेंज कलर एलॉय है। सो इत आपे पा 17 इंच एलॉय एंड यहन हल यार फ्रंट डिस्क यार साइज 276 mm एंड इतना अपना सिंगल चेनेल ABS पा जा जी फ्रंट हुईल काम कर एंड यार रियर हुईल RLP सेंसर ना। सो RLP सेंसर तो थकिले अलग भल हल बट ना ठीक है ABS आसे सिंगल चेनेल। सो एडाल यार फ्रंट सस्पेंशन जी USD सस्पेंशन है आप साइड डाउन फोर्क। सो यार सस्पेंशन तो मीडियम साइडते रखा आसे इमान माने स्टीफ नहय इमान सॉफ्ट नहय। सो यार सस्पेंशन तो मीडियम साइडत आसे। आपोनालोके फ्रंटत 110/70 सेक्शन टायर पाई जाबो जेतु रेडियल टायर है। सो यार पर आपोनालोके माने डिसेंट ग्रिप पाई जाबो। सो ओवरऑल बाइकखनर माने लुक्स तो आरो फ्रंट जेतु लुक आसे हेतु माने चेंज करि दिसे हे कारणे माने गाडीखन आगतके माने ভাল লগা হৈছে एंड CC तो अपग्रेड करिसे। एतो होल बाइकखनर इंजिन काउल इयार कारणे माने बाइकखन अलग मास्कुलर लागे माने अलग हेवी लुक आहे। सो एटिया कम बाइक मीटार कन्सोलर कथा। सो यू एट फुल्ली डिजिटल मीटार कन्सोल है जी मैं बहुत खि इनफर्मेशन पा जा। तो एडाल हल यार की एंड आक आम मीटार तो स्टार्ट कर। सो यू देखा एने एंड इतना मैं बहुत खे इनफर्मेशन पा जा। सो इतना यू डिजिटल स्पीडोमीटर पा जा एंड डिजिटल टेकोमीटर एंड इतना टाइमो देखा आए सार्विस ड्यू टाइम मानने गाड़ी सार्विसिंग दीबले ना ना सीट मैं इतना देखा दी। सो यू हल यार डिजिटल फ्यूल गज एंड यू हल गियर इंडिकेटर। गियर इंडिकेटर तो मैंने एक भल फीचार्स मानने जी NS 200 RS 200 मानने 150,000 ऊपर आए। सो सीकत मानने गियर इंडिकेटर ना। सो मीटर कन्सोल मैं बहुत खि इनफर्मेशन पा जा। हल यार हाई बीम लो बीम मानने लाइट इतना लोक मैं हाई बीम करो लाइट चलते यू हल ABS लाइट मैं अपना ABS तो काम करके ठीक लाइट
এণ্ড এইটো হ'ল নিউট্ৰেল লাইট এণ্ড এইটো হ'ল ইঞ্জিন লাইট সো এইখিনিয়ে মিটাৰ কনট্ৰলৰ বিষয়ে এণ্ড ইয়াত আপোনালোকে মানে দুটা চুইচো পাই যাব যে যাৰ পৰা মানে আপোনালোকে মিটাৰটো ছেট কৰিব পাৰিব সো এতিয়া আহিম আমি বাইকখনৰ হেণ্ডেল বাৰ লৈ এণ্ড এই বাইকখনত আপোনালোকে ছিংগল পিচ হেণ্ডেল বাৰ পাই যাব যিটো মানে হেণ্ডেলিং ফৰ্নেটৰ হেণ্ডেলিং আছে সেইটো হেণ্ডেলিংটো ভালেই সো আমি এতিয়া হেণ্ডেল বাৰৰ কথা কম এণ্ড হেণ্ডেল বাৰ যি যি আছে তাৰ কথা কম সো এইটো হ'ল ইয়াত কিল চুইচ এণ্ড এইটো হ'ল ইয়াত মানে হাজাৰ্ড লাইট যিটো মানে এটা ভাল ফিচাৰ্চ এইটো চি চি ছেগমেণ্টত এণ্ড এইটো প্ৰাইচ ৰেঞ্জ ছেগমেণ্টত সো এইটো আপোনালোকে চাব পাৰে সো এইটো হ'ল হাজাৰ্ড লাইট মানে এইফালে লেফ্টলৈ দিলে হাজাৰ্ড হৈ যাব হাজাৰ্ড মানে হ'ল যে চাৰিওটা ইণ্ডিকেটৰ একেলগে যিটো মানে জ্বলিব ধৰে সেইটো হাজাৰ্ড বুলি কোৱা হয় এটা ভাল ফিচাৰ্চ দিছে সো ইয়াৰ লগতে হ'ব আপোনালোকৰ ছেল্ফ ষ্টাৰ্ট বাটন এণ্ড ইয়াত আহিলে দেখিব এইটো হ'ল পাছ লাইট এইটো হ'ল হাই বিম ল' বিম টাৰ্ণ ইণ্ডিকেটাৰ চুইচ এণ্ড ইয়ে হৰ্ণ চুইচ তো এইখিনিয়ে মানে পাই যাব এই বাইকখনৰ হেণ্ডেলত সো মানে যিখিনি থাকে জেনেৰেল বাইকছত সেইখিনিয়ে পাই যাব তো এতিয়া আহিম আমি বাইকখনৰ ফিউল টেংকলৈ এণ্ড ফিউল টেংকৰ কেপাচিটিটো কোৱাৰ আগতে ফিউল টেংকৰ মানে ডিজাইনটো কৈ লৈছোঁ এইটো যিটো মানে ফিউল টেংক আছে ইয়াৰ মানে ডিজাইনটো বহুতখিনিয়ে ভাল সো মানে বহুত ডাঙৰ এটা মানে ফিল দিব আপোনালোকক মানে আগৰ পৰা দেখিলে অলপ মানে ডিউকৰ দৰে লাগিব কাৰণ ইয়াৰ কালাৰ স্কিমটো মানে অলপ ডিউকৰ দৰে লগত মিলে সো ইয়াৰ যিটো অৰেঞ্জ কালাৰ আছে সেইটো মানে অলপ আপোনালোকক কেতিয়া ফিলটো দি দিব সো এই টেংকটোৰ কেপাচিটি হ'ল 12 লিটাৰ এই ফিল টেংকটোৰ পৰা আপোনালোকে যিটো এভাৰেজ পাব মানে যিটো মাইলেজ পাব সেইটো হ'ল 45ৰ পৰা 48 এণ্ড মেক্সিমাম আপোনালোকৰ মানে 50লৈকেও যাব পাৰে বাট এতিয়া আপোনালোকৰ ৰাইডিং ষ্টাইলৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকে বাইকখন কেনেকৈ চলাইছে সো এইখিনিয়ে ফিউল টেংকৰ বিষয়ে তো এতিয়া আহিম বাইকখনৰ আমি ইঞ্জিনলৈ বাইকখনৰ ইঞ্জিনৰ কথা তো আপোনালোকে পাব এটা 184.4 চিচি ছিংগল চিলিণ্ডাৰ ফ'ৰ ষ্ট্ৰক এছআই BS6 কমপ্লাইণ্ট ইঞ্জিন এইটো ইঞ্জিনৰ পৰা আপোনালোকে যিটো পাৱাৰ পাব সেইটো হ'ল 17.26 PS এণ্ড যিটো টৰ্ক আউটপুট হ'ল সেইটো হ'ল 16.1 Nm সো যিটো ইয়াৰ পাৱাৰ ফিগাৰ আছে এণ্ড যিটো ইয়াৰ টৰ্ক মানে আছে যিটো মানে পাৱাৰ এণ্ড টৰ্কৰ যিটো পেকেজ আছে সেইটো মানে বহুতে ভাল এইটো প্ৰাইচ ছেগমেণ্টত এণ্ড ইয়াত যিখিনি ফিচাৰ্চ আছে এই বাইকখনত মানে এনেকুৱা নহয় যে ফিচাৰ্চ আছে বাট পাৱাৰ নাই বা পাৱাৰ আছে বাট ফিচাৰ্চ নাই এনেকুৱা নহয় এই বাইকখনত আপোনালোকে পাৱাৰো পাব লগতে ফিচাৰ্চো পাব সো এইখন এখন ভাল অপচন হ'ব পাৰে আপোনালোকৰ কাৰণে মই যিটো অণ্ডাৰ প্ৰাইচ আছে বাইকখনৰ সেইটো মানে লাষ্টত কৈ দিম সো তেতিয়ালৈকে চাই থাকক ভিডিঅ'টো তো এতিয়া মানে যিটো আপোনালোকক ক'লো পাৱাৰ ফিগাৰ এণ্ড টৰ্কৰ কথা সেইটো মানে বহুতে ভাল সো এই বাইকখন এখন ভাল অপচন হ'ব পাৰে এইডাল হ'ল বাইকখনৰ গিয়াৰ লিভাৰ এণ্ড এই বাইকখনত আপোনালোকে 5 গিয়াৰ মেনুৱেল ট্ৰান্সমিশ্যন পাই যাব সো এই বাইকখনৰ যিটো গিয়াৰ ছেটআপ হয় সেইটো 1 down 4 up ছেটআপৰ লগত আহে মানে এটা তলত বাকী চাৰিটা ওপৰত হয় সো ইয়াৰ লগতে পাব আপোনালোকে ছাইড ষ্টেণ্ড এণ্ড ইয়াত মিডিল ষ্টেণ্ডো আছে কাৰণ এইখন এখন নেকেড স্পৰ্টছ বাইক হয় লগতে এইডাল পাব ৰাইডাৰ ফুটৰেষ্ট এণ্ড এইডাল হ'ল পিলিয়ন ফুটৰেষ্ট এণ্ড ইয়াত আপোনালোকে কোনো ধৰণৰ মানে লেডি ফুটৰেষ্ট নাপাব কোম্পানী ফিটেড সো লেডি ফুটৰেষ্ট যিটো যিডাল আছে মানে সেইডাল আপোনালোকে এচেচৰিজৰ মানে ৰূপত ল'ব পাৰিব ইয়াৰ পৰা সো মই শ্বুট কৰি আছো শ্ৰেয়া হণ্ডাত সো ইয়াৰ গোটেইখিনি ডিটেইলছ মই ডিছক্ৰিপশ্যনত দি দিম এণ্ড আপোনালোকে আহি ইয়াত যিকেইখন বাইক আছে বা আপোনালোকে যিখন ল'ব বিচাৰে ইয়াত আহি চেক আউট কৰিব পাৰে সো মই গোটেইখিনি ডিটেইলছ দি দিম সো এইডাল হ'ল বাইকখনৰ পিছৰ মনোচক ছাছপেনশ্যন মানে এইডাল হাইড্ৰলিক মনোচক ছাছপেনশ্যন হয় এণ্ড মই আগতে কৈছোঁ ফ্ৰণ্ট ছাছপেনশ্যনৰ কথা কওঁতে মানে এই বাইকখনৰ যিটো ছাছপেনশ্যন ছেটআপ আছে সেইটো মানে মিডিয়াম ছাইডত আছে মানে ইমান ছফ্ট নহয় ইমান হাৰ্ড নহয় কাৰণ যদি যদি একেবাৰে ছফ্ট ছাছপেনশ্যন দি দিয়ে চ' সেইখন এখন কমিউটাৰ বাইক হৈ যাব এণ্ড সেইখন বাইকত মানে আপোনালোকে ইমান ভাল মানে পাৱাৰ এটা ইউজ কৰিব নোৱাৰিব মানে যিটো মিডিয়াম ছাইড আছে সেইটো মানে এইটো যিটো পাৱাৰ আছে তাৰ লগত মানে মিলে চ' হণ্ডাই মানে এই বাইকখনত মিডিয়াম ছাছপেনশ্যন ছেটআপ দি দিছে চ' এইখিনি হ'ল পিছৰ ভিউ মানে পিছৰ পৰা বাইকখন দেখাত যেনেকুৱা চ' এইটো হ'ল পিছৰ ভিউ এণ্ড ইয়াত আপোনালোকে এক চেপৰ ইয়াত LED টেইল লাইট পাই যাব এণ্ড ইয়াত আপোনালোকে হণ্ডাৰ বেজিং পাই যাব এণ্ড পিছতো LED ইণ্ডিকেটৰে পাই যাব চ' এইটো এটা মানে ভাল দেখাত ভাল লাগে পিছৰ পৰা এইটো হ'ল পিছৰ টায়াৰ এণ্ড ইয়াত আপোনালোকে পাব 140x76 ৰিয়াৰ টায়াৰ 140x76 টায়াৰ দিয়াৰ কাৰণে মানে বাইকখনত বহুতে এটা ভাল লুক আহিছে পিছৰ পৰা এণ্ড লগতে ভাল গ্ৰিপো পাই যাব আপোনালোকে এণ্ড এইখন হ'ল পিছৰ ডিছ ব্ৰেক
এন্ড ইয়াত আপোনালোকে কোনো ধৰণৰ আৰ এল পি চেঞ্চন নাপাব। চ' এই ডিস্কখনৰ চাইজ হ'ল 220 mm, এণ্ড ডিস্কখনৰ চাইজটো মই মানে ইমান মেটাৰ নকৰে ৰিয়াৰ ব্ৰেকত, কাৰণ যিকেইখন মানে নেকেড স্পৰ্টছ বা স্পৰ্টছ বাইক আহে সেইকেইখনত মানে যিটো ফ্ৰণ্ট ব্ৰেক বাইক আছে সেইটোহে মানে মানুহে ভাল বিচাৰে। চ' ৰিয়াৰ ব্ৰেকত মানে ইমান ধৰি লওক গুৰুত্ব ইমান নিদিয়ে। চ' এইটো হ'ল বাইকখনৰ চুইংগাম, এণ্ড ইয়াত আপোনালোকে বক্স টাইপ চুইংগাম পাই যাব যিটো মানে এলুমিনিয়াম চুইংগাম নহয়। এইডাল হ'ল বাইকখনৰ ছাইড মাউণ্টেড এক্সজষ্ট, এণ্ড ইয়াৰ চাউণ্ডটো মই এতিয়া শুনাই দিম আপোনালোকক। চ' শুনিলে এক্সজষ্ট চাউণ্ডটো, মানে ইয়াত এক্সজষ্ট চাউণ্ডটো এনেকুৱা যে মানে যিটো হণ্ডা কোম্পানী আছে, চ' হণ্ডা কোম্পানীটো মানে এইকাৰণে ফেমাছ যে ইয়াৰ যিটো ইঞ্জিন আছে ইয়াৰ ইঞ্জিন মানে বহুতে স্মুথ হয়। মানে এতিয়া নহয় যে এইখন মানে হণ্ডাৰ আগতে বাইক আহিছিল, ইয়াৰ মানে এইকাৰণে ফেমাছ যে ইয়াৰ ইঞ্জিনটো বহুত স্মুথ। চ' আপোনালোকে হণ্ডাত দেখিছে যে বহুত বহুত মানে মটৰজিপিটো মানে হণ্ডাৰ বাইক মানে ইউজ হয়। চ' আপোনালোকে মাৰ্ক মাৰ্কিজৰ নাম শুনিছে চাগে, চ' তেওঁ মানে হণ্ডাৰে বাইক চলায়। চ' হণ্ডা মানে বহুত এটা ভাল ব্ৰেণ্ড হয়, এণ্ড লগতে মানে হণ্ডাই এনেকুৱা নহয় যে লোৱাৰ চিচি বাইকখিনি মানে বেয়া বনাইছে, চ' হণ্ডাত মানে লোৱাৰ চিচি বাইকখিনিও বহুতে ভাল। চ' সেইখন আপুনি মানে দেখিব পাৰিছে মই বৰ্তমান যিখন শ্বুট কৰি আছোঁ। চ' মানে বহুত এটা ভাল কালাৰ স্কিম, লগতে বহুত এটা মানে ভাল পেকেজ এটা লৈ আহিছে কম চিচিত। চ' হণ্ডাই মানে এইটো এটা ভাল কাম কৰিছে যে লোৱাৰ চিচিৰ বাইকখিনিতো মানে তেওঁলোকে গুৰুত্ব দিছে। চ' এইটোৱে আছিল ইয়াৰ এক্সজষ্ট নোট, যিটো মানে অলপ স্মুথ স্মুথ যেনো লাগে বাট ইমান মানে লাউড নহয়। এণ্ড এইটো হ'ল বাইকখনৰ 17-inch এলয়, মানে যিটো অৰেঞ্জ কালাৰ এলয় আছে, এণ্ড ইয়াৰ ফ্ৰণ্ট এলয়টো অৰেঞ্জ কালাৰে আছে। সেইকাৰণে মানে বাইকখন মানে এইখনৰ যিখন নৰ্মেল কালাৰকেইটা আছে, যিখন ষ্টেণ্ডাৰ্ড কালাৰ আহে সেইকেইটাত আপোনালোকে এনেকুৱা ৰিম নাপাব। চ' এইখন ৰেপচল এডিশ্যন, মানে এইখনৰ কাৰণে আপোনালোকে অলপ এক্সট্ৰা পে কৰিব লাগিব, তেতিয়া মানে এই বাইকখনৰ এটা ভাল কালাৰ স্কিম পাব, লগতে মানে এটা এট্ৰেক্টিভ লুক পাব। চ' এইডাল হ'ল বাইকখনৰ চেইন, চ' ইয়াত আপোনালোকে অ'পেন চেইনে পাই যাব। চ' আপোনালোকে যেতিয়া মানে অ'পেন চেইনৰ বাইক এখন ল'ব, এনেকুৱা নহয় যে বাইকখন ল'লে চলাই থাকিলে এনেকুৱা নহয়। চ' যেতিয়া মানে এটা চেইনৰ পৰা শব্দ আহিব ধৰে, চ' আপোনালোকে ভাবেগে যে সেইটো মানে ইঞ্জিনৰ কিবা প্ৰব্লেম বা ইমান জলদি মানে চেইন ঢিলা হৈ গ'ল, এনেকুৱা নহয়। মানে চেইনডাল কেনেকুৱা, আপুনি যেতিয়া 160 বা 150 চিচিৰ ওপৰৰ গাড়ী লৈছে তেতিয়া মানে আপোনালোকে চেইনডাল মেইনটেইন কৰিব লাগিব, তেতিয়া মানে আপোনালোকক ভাল এটা ৰাইড এক্সপিৰিয়েঞ্চ দিব। চ' চেইনডাল আপোনালোকে লিউপ কৰিব লাগিব, লগতে ক্লিন কৰিব লাগিব। চ' এতিয়া আমি ক'ম বাইকখনৰ ছিটৰ কথা। চ' এইটো হ'ল বাইকখনৰ ছিট, এণ্ড আপোনালোকে ইয়াত স্প্লিট ছিট পাই যাব। চ' যিখন 160 হৰ্নেট আহিছিল সেইখনত মানে ছিংগল ছিট আছিল, সেইকাৰণে মানে ইমান এটা ভাল লুক অহা নাছিল, আছিল বাট ইয়াৰ দৰে নাছিল। চ' ইয়াত মানে লুকটো অলপ আৰু ইম্প্ৰুভ কৰিছে, চ' চিচিৰ লগতে লুকটো ইম্প্ৰুভ কৰিছে, এণ্ড যিটো বডি ডিজাইন আছে সেইটোও চেঞ্জ কৰিছে। চ' ইয়াত আপোনালোকে স্প্লিট ছিট পাই যাব, এণ্ড ইয়াৰ যিটো মানে কুশ্বনিং আছে সেইটো মানে বহুতে ভাল, মোৰ ভাল লাগিছে যে স্প্লিট ছিট এণ্ড 180 cc গাড়ী এখনৰ ইমান ভাল ছিটিং কমফৰ্ট এটা পাব আপোনালোকে, বহুত ভাল ছিটিং কমফৰ্ট এটা পাব। এণ্ড ইয়াৰ যিটো ৰাইডিং পোষ্টাৰ সেইটো আপৰাইট ৰাইডিং পোষ্টাৰ হয়, চ' এই বাইকখনত আপোনালোকে মানে লং ৰাইডছো কৰিব পাৰে। চ' অভাৰঅল বাইকখন মানে মোৰ বহুতে ভাল লাগিছে, এণ্ড বহুত ভাল এটা পেকেজ হয় বাইকখন। এণ্ড যদি আপোনালোকে হণ্ডা হৰ্নেট ল'ব বিচাৰিছে, চ' সেইটো মই পাৰ্চনেল অপিনিয়ন কৈছোঁ, কাৰণ সকলোৰে মানে চইচটো বেলেগ বেলেগ হয় কালাৰৰ ওপৰত। চ' মোৰ পাৰ্চনেল মানে যিটো অপিনিয়ন, এইটো কালাৰ বহুতে এটা এট্ৰেক্টিভ কালাৰ, এণ্ড মানে এইটো কালাৰে আপোনালোকক মানে অলপ KTM ফিলো দি দিব। চ' এণ্ড যিটো ইয়াৰ লুক আছে সেইটো মানে বহুতে ভাল, চ' আপোনালোকে দেখিব পাৰিছে কিমান এটা ভাল লুক আছে। চ' পাৱাৰটো মই কৈয়ে দিছোঁ 17 PS প্লাছ, মানে 17 PSতকৈ অলপ বেছিহে পাৱাৰ দিব, এণ্ড টৰ্কটো মানে বহুত ভাল। চ' ইয়াত আপোনালোকে USD4 পাই যাব, যাৰ কাৰণে লুকটো বহুতে ভাল লাগে। এণ্ড আপোনালোকে চাব পাৰে যে MT যিখন MT15 আছে সেইখনতো মানে USD4 নাহে, গতিকে এইখনত USD4 পাই যাব, লগতে ছিংগল চেনেল ABSও পাই যাব। চ' সেইখনৰ প্ৰাইচ এৰাউণ্ড 170,000 আশে পাশে যায়, চ' এইখন 160,000 তলতে আহি যাব। চ' এইখন এটা ভাল পেকেজ হয়। চ' এতিয়া আমি ক'ম বাইকখনৰ প্ৰাইজিঙৰ কথা, যিটো এক্সৰুম প্ৰাইচ হ'ল সেইটো হ'ল 138,000, এণ্ড ইয়াৰ যিটো ষ্টেণ্ডাৰ্ড ভেৰিয়েণ্ট আছে, যিটো মানে এই ৰেপচল এডিশ্যন নহয়, এণ্ড ইয়াৰ কালাৰ মানে ছিংগল কালাৰ স্কিম, সেইটোৰ এক্সৰুম প্ৰাইচ হ'ল 136,000, এণ্ড এইখনত যিটো অনৰোড প্ৰাইচ আহিব সেই অনৰোড প্ৰাইচটো মই পাঠশালাৰ কৈ আছোঁ, কাৰণ মই পাঠশালাতে শ্বুট কৰি আছোঁ শ্ৰেয়া হণ্ডাত।
সো আপোনালোকে এই বাইকখনৰ যিটো অন্তত প্ৰাইচ আছে সেইটো হ'ল 158,000 এণ্ড ইয়াৰ যিখন ষ্টেণ্ডাৰ্ড ভেৰিয়েণ্ট আহে সেইখনৰ অন্তত প্ৰাইচ হ'ল 156,000 সো এইটো এটা ভাল পেকেজ হ'ব পাৰে আপোনাৰ কাৰণে সো ইয়াৰ পাৱাৰখিনি আপোনালোকে ভালে পাই আছে এণ্ড লুকটো ভালে পাই আছে যিটো কালাৰ স্কিম আছে সো অভাৰঅল বাইকখন মানে মোৰ বহুতেই ভাল লাগিছে সো এই বাইকখন যদি আপোনালোকে ইনষ্টলমেণ্টত ল'ব বিচাৰে তেতিয়াহ'লে এই বাইকখন 50,000 ডাউন পে'মেণ্ট দি ল'ব পাৰে এণ্ড আপোনালোকে যদি হণ্ডাৰ যিকোনো বাইক ল'বলৈ আহে তেতিয়াহ'লে মোৰ চেনেলৰ নাম কৈ যদি আহে তো আপোনালোকক কিবা কিবি এচেচৰিজৰ লগত ডিছকাউণ্টো দি দিব আজিৰ কাৰণে এইখিনিয়ে আপোনাৰ কাৰণে যদি এই ভিডিঅ'টো হেল্পফুল হৈছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰক এণ্ড এই চেনেলটো মই ছাবস্ক্ৰাইব কৰি দিব লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব মই মঞ্জিত আপোনালোকক লগ পাম আকৌ এটি বাইক ৰিলেটেড ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই।